নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আৰু এঠাইলৈ যাব আহিছোঁ আৰু ক'ত যাম দেখুৱাই থাকিম। এতিয়া ঘৰৰ পৰা ওলাই ল'লোঁ, ওলাই মেলি এতিয়া ৰাস্তাৰে গৈ আছোঁ আৰু গৈ গৈ আমি এতিয়া খোজকাঢ়ি গৈ আছোঁ। গৈ পেলাই আমি চিটি বাছত উঠিম আৰু উঠি আমি যাম মালিগাঁও, আৰু মালিগাঁৱত থকা চিনেমা হলত আমি আজি শ্ৰী ৰঘুপতি চাবলৈ যাম। তো বলক মোৰ লগতে, আপোনালোকেও এতিয়া ৰাস্তাটো আছোঁ, বাছ আহিব, বাছত উঠি পেলাই আমি যাম আৰু লগতে আপোনালোককো লৈ যাওঁ বুলি ভাবিলোঁ আৰু ভিডিঅ'টো কৰি গাড়ীত বহি ল'লোঁ। আৰু ইয়াৰ তাইও আহিছে, আমি এতিয়া যাম। মালিৰ পৰা নামি ল'লোঁ আৰু অলপমান খোজকাঢ়ি যাম বুলি ভাবিছোঁ, কাৰণ ইমান বেছি ট্ৰেফিক জাম হৈছে, সেইকাৰণে মানে ৰৈ ৰৈ গৈ আছে গাড়ীখন। আমি ভাবিলোঁ খোজকাঢ়ি যাওঁ, সেইকাৰণে নামি দিলোঁ আৰু এতিয়া খোজকাঢ়ি গৈ আছে। আৰু চিনেমা হল ইয়াতে আমি আজি চাম শ্ৰী ৰঘুপতি অভিনয়। আৰু ইয়াৰ লাইনত ৰৈছোঁ, আমি টিকট অলৰেডি কাটি লৈছিলোঁ অনলাইনতে। তাৰপাছত এতিয়া ইয়াৰ ভিতৰলৈ সোমাবলৈ ৰৈ আছোঁ, হাতত টিকট লৈ আছোঁ। আৰু ভাবিলোঁ ওচৰতে এটা একুৱেৰিয়াম আছে, তাৰে মই কিছুমান ৰ'ব লগা হৈছে যিহেতুকে, মই ভাবিলোঁ অলপমান তাৰে দৃশ্য দেখুৱাই দিওঁ আৰু আপোনালোকে মোৰ লগতে চিনেমাখনৰ কিছু কিছু অংশ চাবলৈ পাৰিব। আপোনালোকে ভিডিঅ'টোৰ পৰা আঁতৰি নাযাব, চাই দেখুৱাব। অকল তুমি নহয়, আমাৰ এনেকে চাবলৈ হাৰ্টবিট বাঢ়ি গৈছে। কিয় প্ৰেম কিছু কিছু অংশ দেখুৱাইছোঁ আৰু এইটো গীত আছিলে, আছিলোঁ আছোঁ গীতটো, আৰু গোটেই টিউনটো দিব নোৱাৰোঁ কাৰণ মোৰ কপিৰাইট লাগিব পাৰে। সেইকাৰণে ভাবিলোঁ মোৰ ভইচেৰে আপোনালোককো জনাই দিওঁ। এইখন এখন সাংঘাতিক ভাল লগা ফিল্ম হয়, আপোনালোকে নাচালে কিন্তু বহুত বেছি মিছ কৰিব। আপোনালোকে চাব আহি শিক্ষাগুৰু সকলো হৈছে আমাৰ সৰস্বতী নহয়, ডাইলগ নকৰিবা। কি সুন্দৰ চিন্তাধাৰা দত্ত, মোৰ ছোৱালী তোমাৰ ইয়াত থাকি বেছ ধন্যবাদ কৰিলোঁ, ধন্যবাদ। আপোনালোকে মোৰ লগতে বাৰু চিনেমাখন উপভোগ কৰিলেনে? কিছু কিছু অংশ হ'লেও আপোনালোকে চাব পাৰিলে আৰু চিনেমা হলত গৈ গোটেইখিনি চাব পাৰিব আৰু মানুহ চাব। আমি এতিয়া চিনেমা চাই ওলাই আহিলোঁ আৰু মানুহ চাওঁ, কিমান বেছি মানুহ আছে। ৰাজপুতি চিনেমা হলত আহিছিলোঁ চাবলৈ আৰু ইমান বেছি ভাল লাগিছে চিনেমাখন চাই, মানে কি ক'ম। কেনেকুৱা লাগিলে বাইদেউ, কেনেকুৱা লাগিছে? বঢ়িয়া। তোমাৰ কেনেকুৱা লাগিছে? সঁচাকৈ এখন বহুত বেছি ভাল লগা ফিল্ম হয়, আপোনালোকে চাব আহিব পাৰে। আমি চালোঁ, আজি বহুত বেছি ভাল লাগিছে ভিডিঅ'টো। আজিলৈ বেছি ভাল নকৰোঁ, সেইকাৰণে আজি ভিডিঅ'টো সামৰিছোঁ এতিয়ালৈকে।